नमस्कार ए गांव सहर जिलार खबर स्टुडियोत मय कृपांचल राजमुखे प्रथम तो खबर दावर विस्फोरणर फलत भयंकर परिस्थिति निमिषते हिमाचलर धरमशालत सृष्टि हल हाहाकार परिस्थितिर कुबाल खूटे तस नस करिले धरमशालार एटा अंश उठवाई निले बहु बासगृह खहाई निले राजपथ हिमाचलर धरमशालत हाहाकार डावर विस्फोरण घटी प्रकृति धरले संहारी रूप शहर माजमजियाते कूपाल पानी ढल राजपथर पराई उतुवाई निले इखनर पिछत सिखन वाहन एक भयंकर दृश्य डावर विस्फोरणर फलत नामी अहा कूपाल खूटे तस नस करिले धरमशालार एटा अंश उतुवाई निले बहु बासगृह खहाई निले राजपथ बरसात का सीजन शुरू हो गया है और बरसात के सीजन में हमें कभी पता नहीं चलता कि कब हाइट्स के ऊपर बारिश हो जाती है, पहाड़ों में बारिश हो जाती है। और क्योंकि कांगड़ा का हमारा जो निचला क्षेत्र पड़ता है वहाँ पर पता नहीं चलता कि कब पहाड़ में बारिश हो गई और कब पानी का स्तर एकदम बढ़ करके जो लोग खड्डे में नहा रहे होते हैं तो उनकी जान को कभी भी खतरा हो सकता है। हिमाचल प्रदेश कई दिन मान धरी हुआ धाराकार बरखुणर फलत विघ्नित হৈছে সাধাৰণ জনজীৱন ভিন্ন স্থানত সৃষ্টি হৈছে বানপানী সদৃশ পৰিস্থিতি ফেনে ফুটুকাৰে উফন্দি উঠিছে মাঝি নৈ মাঝি নৈৰ ৰুদ্ৰ ৰূপ দেখি ত্ৰস্তমান নৈ পৰিয়া শিমলাৰ ৰামপুৰ অঞ্চলত বৰষুণৰ ফলতে বন্ধ হৈ পৰিছে ৰাষ্ট্ৰীয় ঘাইপথ তাৰ মাজতে ধৰমশালাত হোৱা ডাৱৰ বিস্ফোৰণে যেন সৃষ্টি কৰিলে তাণ্ডৱৰ নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 ভক্তিৰসত গদগদ পুণ্যনগৰী পুৰী জগন্নাথৰ ৰথযাত্ৰাক লৈ ওখল মাখল তীৰ্থনগৰী উৰিষ্যাৰ জগন্নাথদেৱৰ ৰথযাত্ৰাত প্ৰতি বছৰে ভগৱান দৰ্শনৰ বাবে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা বিপুল সংখ্যক ভক্তৰ সমাগম হয় 2020ৰ পিছত 2021 বৰ্ষতো কৰোণা বিধি মানি জগন্নাথদেৱৰ সকলো পূজাই আয়োজিত হৈ আহিছে আজি জগন্নাথদেৱৰ স্নান যাত্ৰা ভক্তিৰসত গদগদ পুণ্যনগৰী পুৰী জগন্নাথৰ ৰথযাত্ৰাক লৈ ওখল মাখল তীৰ্থনগৰী উৰিষ্যাৰ জগন্নাথদেৱৰ ৰথযাত্ৰাত প্ৰতি বছৰে ভগৱান দৰ্শনৰ বাবে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা বিপুল সংখ্যক ভক্তৰ সমাগম হয় 2020ৰ পিছত 2021 বৰ্ষতো কৰোণা বিধি মানি জগন্নাথদেৱৰ সকলো পূজাই আয়োজিত হৈ আহিছে কিন্তু প্ৰতি বছৰৰ দৰে নাই ভক্তৰ বিৰাট সমাগম আজি জগন্নাথদেৱৰ স্নান যাত্ৰা এই ধাৰ্মিক অনুষ্ঠানৰ প্ৰথমে মন্দিৰটোৰ সেৱকসকলে মূৰ্তিসমূহ ঢাদি পাহানদীৰ পৰা শ্ৰীমন্দিৰ ভূমিস্থিত স্থানবেদী দিশে লৈ যায় তিনিখন সুবিশাল ৰথ নন্দীঘোষা তলধ্বজা আৰু দেৱদালানা ৰাজপৰিয়ালৰ উপস্থিতিত ভগৱান জগন্নাথৰ স্নান যাত্ৰা বিভিন্ন নিয়ম পালন কৰি প্ৰতি বছৰে পালন কৰি অহা হৈছে অৱশ্যে এই বছৰ উপস্থিত নাথাকিল ৰাজপৰিয়ালৰ সদস্য ভগৱান সোনকালে সুস্থ হৈ উঠিবলৈ ভক্তসকলে প্ৰাৰ্থনা কৰে সাৰ পাই উঠিলেই মন্দিৰৰ গৰ্ভগৃহৰ পৰা বাহিৰলৈ অনা হয় প্ৰভু জগন্নাথক জেঠ মাহৰ পূৰ্ণিমাৰ দিনা আৰম্ভ হোৱা এই ধাৰ্মিক উৎসৱটি উৰিষ্যাৰ অন্যান্য মন্দিৰসমূহতো পালন কৰা হয় এই দিনটো ভগৱান জগন্নাথৰ জন্মতিথি হিচাপেও ধৰা হয় ভগৱানৰ অসুখ হোৱাৰ বাবে তেওঁৰ ভোজন ব্যৱস্থা সলনি হয় বুলি বিশ্বাস প্ৰচলিত হৈ আহিছে তেওঁক সুস্থ কৰাবলৈ বৈদিক দৰৱ আদিও দিয়াৰ প্ৰথা প্ৰচলিত হৈ আহিছে এই সময়তে ভক্তৰ বাবে বন্ধ থাকে মন্দিৰৰ দুৱাৰ উল্লেখযোগ্য যে 168 বছৰতকৈও অধিক কাল উৰিষ্যাৰ পুৰীত জগন্নাথৰ ৰথযাত্ৰা অনুষ্ঠিত হৈ আহিছে নিউজ ডেস্ক নিউজ 18 অসম নৰ্থইষ্ট বিধানসভাৰ বাজেট অধিৱেশনৰ প্ৰথম দিনাই সদনত দাখিল 5খনকৈ বিধেয়ক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উত্থাপন কৰিলে গো সুৰক্ষা বিধেয়ক বিধেয়কৰ আলোচনা হ'লে সবিশেষ ব্যাখ্যা কৰা হ'ব বুলি মন্তব্য কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই বিধেয়কৰ দফাই দফাই সংশোধনৰ প্ৰস্তাৱ আনিব বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বিৰোধী বিধায়কসকলে সোমবাৰৰ পৰা আৰম্ভ হ'ল পঞ্চদশ বিধানসভাৰ বাজেট অধিৱেশনৰ প্ৰথমটো দিনৰ কাৰ্যসূচী অধিৱেশনৰ প্ৰথম দিনাই সদনৰ মজিয়াত দাখিল হ'ল 5খনকৈ বিধেয়ক এই আটাইকেইখন বিধেয়কৰ মাজত প্ৰধানকৈ সকলোৰে দৃষ্টি নিবদ্ধ হ'ল মুখ্যমন্ত্ৰীয়ে উত্থাপন কৰা গো সুৰক্ষা বিধেয়কৰ ওপৰত
মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় সদনের মজিয়াত দাখিল করলে দ্য আসাম কেটল প্রিজার্ভেশন বিল 2021। মাননীয় অধ্যক্ষ মহোদয়, দ্য আসাম কেটল প্রিজার্ভেশন বিল 2021 বিধেয়কখন মই সদনত উত্থাপন করিলো। এই বিধেয়ক সন্দৰ্ভত সংসদীয় পৰিক্ৰমা মন্ত্ৰী পীয়ূষ হাজৰিকাই ক'লে, এই বিধেয়কখনত কোনো বিশেষ ডাঙৰ কথা কোৱা হোৱা নাই, কেৱল গো সুৰক্ষাৰ কথাহে কোৱা হৈছে। সদনত আলোচনা হলে কথাবোৰ সবিশেষ ব্যাখ্যা কৰা হ'ব। কেটল প্ৰিজাৰ্ভেশ্যন, কেটল প্ৰিজাৰ্ভেশ্যনৰ ওপৰত আমি ইতিমধ্যে কৈছোঁ, বিলখন যেতিয়া সদনত হ'ব, বহুত অভাৱনীয় কথা বতৰা নাই, অসম্ভৱ কথা বতৰা নাই, অকল গো সুৰক্ষাৰ কথাহে কোৱা হৈছে। গতিকে এই বিষয়ে আমি যেতিয়া বিলৰ ওপৰত দিব্যথক হ'ব, আপোনালোকে জানিব, তাৰ বিষয়ে আমি ব্ৰিফ কৰিম। আনহাতে বিধেয়কখনক লৈ কংগ্ৰেছ বিধায়ক কমলাক্ষ দেৱৰকাষ্ঠই প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ক'লে, বিধেয়কখনৰ দফাই দফাই তেওঁলোকে আনিব সংশোধনৰ প্ৰস্তাৱ। মই যিমানখিনি পঢ়িলোঁ, মই চালোঁ যে আল্টিমেটলি মানে কিছুমান বস্তু কণ্ট্ৰাডিক্টৰী হৈ আছে। সিহঁতে ক'লে যে কেটেল আপোনালোকে কাটিব পাৰিব, ৰেজিষ্টাৰ যোগাত কাটিব পাৰিব, ৰেজিষ্টাৰ যোনে হেৰি কৰি থাকে, যোনে ব্যৱসায় কৰি থাকে কাটিব পাৰিব। আৰু পিছতে ক'লে, যাই কিনে ক'লে যে নাই, ৰিলিজিয়াছ যেতিয়া প্ৰগ্ৰাম হয় তেতিয়া কৰিব পাৰিব, আমাৰ যেতিয়া আমি এক্সাম কৰিলোঁ, কিন্তু আপোনালোকে কাফ আৰু কাউজ হেৰি কৰিব নোৱাৰিব। তো বস্তুটো কি মই ধৰিব পৰা নাই, সেইটো কাৰণে ক্লজ ৱাইজ আমাৰ এইখিনি হেৰি আছে, আমি এমেণ্ডমেণ্ট দিম। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত বিশু কুমাৰ ডেকা, নিউজ 18 অসম নৰ্থ ইষ্ট। পঞ্চদশ বিধানসভাৰ প্ৰথম দিনাই ব্যতিক্ৰমী ৰূপত দেখা গ'ল শাসকীয় বিজেপি দলৰ বিধায়কসকলক। বাজেট অধিৱেশনৰ প্ৰথম দিনা প্ৰতিগৰাকী বিধায়কে ডিঙিত গামোচা পিন্ধি প্ৰৱেশ কৰিছে পবিত্ৰ সদনত। প্ৰথমখন বাজেট অধিৱেশনৰ প্ৰথম দিনটোতেই ব্যতিক্ৰমী ৰূপত দেখিবলৈ পোৱা হ'ল শাসকীয় বিজেপি দলৰ মন্ত্ৰী বিধায়কসকলক। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার শদিয়ার বিধায়ক বলিন চেতিয়ালৈ সকলোৰে ডিঙিত অসমীয়াৰ স্বাভিমান গামোচা। আজি গামোচা পিন্ধিছো, কাইলৈ আৰু বেলেগ জনগোষ্ঠীৰ গামোচা পিন্ধিম বুলি নিউজ 18ক জনালে বলিন চেতিয়াই। আজি আমাৰ বিজেপিৰ সকলো বিধায়কে মানে গামোচা, জানে আপোনাৰ আমাৰ এটা পৰম্পৰা, আমাৰ সেইভাবে আজি প্ৰথম আমি এখন গামোচা অসম ভিত্তিক অহাকালৰ পৰা প্ৰতিটো জনগোষ্ঠীৰ আমাৰ এখন গামোচা আমাৰ লৈ লৈ আমি এই বিধানসভাটোত আমাৰ মানে উপস্থিত থকা এটা সিদ্ধান্ত লৈছোঁ। বিজেপিৰ জ্যেষ্ঠ বিধায়কদ্বয় পদ্ম হাজৰিকা আৰু তেৰচ গোৱালায়ো ডিঙিত গামোচা লৈ উৎফুল্লিত। পবিত্ৰ সদনত গামোচা পিন্ধি নিজকে সাহসী অনুভৱ কৰিছোঁ বুলি ক'লে পদ্ম হাজৰিকা আৰু তেৰচ গোৱালাই। অসমৰ স্বাভিমানী এই গামোচা, এই গামোচা যেতিয়া খান্দত লোৱা হয় তেতিয়া কৰ্মপ্ৰেৰণা বাঢ়ে, কৰ্মশক্তি বাঢ়ে, অপায় অমংগল দুখ হয়। এইকাৰণে আজি বিধানসভালৈ প্ৰথম বাজেট অধিৱেশন সোমাইছোঁ, এই কামখিনি কৰাৰ কাৰণে জাতীয় দায়িত্ব খান্দত লৈ বিধানসভালৈ পাইছোঁ। গামোচাত কি, আমাৰ অসমীয়াৰ স্বাভিমান, জাতিৰ প্ৰতীক গামোচা ডিঙিত লৈ আমি সকলো খোজ। অৱশ্যে অধিৱেশনৰ প্ৰথম দিনাই কেনা লাগিল দিশপুৰীয়া বিধায়ক অতুল বৰাৰ। দেওবাৰৰ বিজেপি বিধায়িনী দলৰ বৈঠকত কৈছিল যদিও অতুল বৰাই গামোচা আনিবলৈ পাহৰিয়েই গ'ল। পিছত যেনিবা কেনেবাকৈ মেনেজ কৰিবলৈ সক্ষম হ'ল বিধায়কগৰাকীয়ে। মই ঘৰৰ পৰা গামোচা পিন্ধি অহা নাই, ইয়াতে গামোচা পিন্ধিব লাগে বুলি কোৱাত মই গামোচাখন বিচাৰি পিন্ধি লৈছোঁ। মই নাজানো যে ঘৰৰ পৰা পিন্ধি আহিব লাগে বুলি, মইতো কেতিয়াবা কেতিয়াবা গামোচা বিভিন্ন ধৰণৰ ৰং বিৰঙৰ গামোচাও মই পিন্ধি আহিছোঁ, বা আমাৰ জনজাতীয় হেৰিও পিন্ধি আহোঁ মাজে মাজে। এছেম্বলিৰ আহিহে মই গম পাইছোঁ যে আমাৰ বিধায়কসকলে চবেই গামোচা পিন্ধিছে আৰু ময়ো পিন্ধিছোঁ। এমাহ এদিন ধৰি চলিবলগীয়া বাজেট অধিৱেশনৰ পৰৱৰ্তী দিনকেইটাতো বিভিন্ন জাতি জনগোষ্ঠীৰ গামোচা পৰিধান কৰি সদনলৈ আহিব বিজেপি বিধায়কসকল। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্দেশ দিছে যে আমাৰ এন ডি এৰ যিখিনি সদস্য, বিজেপি দল, এ জি পি দল আৰু ইউ পি পি এলৰ সদস্যসকলে অকল গামোচা নহয়, আজি গামোচা পিন্ধিছোঁ, কালি হয়তো কোনোবা এটা জনগোষ্ঠীৰ যি আছে, বড়োসকলৰ আৰনাই, মিচিংসকলে যি পিন্ধে, তিৱাসকলে যি পিন্ধে, তেনেকুৱা আমি প্ৰত্যেক দিনাই আমাৰ শাসকীয় দলৰ সদস্যসকলে পৰিধান কৰিব। কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সহযোগত বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।
জাগিরোদত চলিছে মানব দেহৰ অংগ ব্যৱসায়। জাগিরোদৰ দক্ষিণ ধৰমটোৰ গাঁৱত মানব অংগ ব্যৱসায়ৰ হেন চকু। দৰিদ্ৰতাক অস্ত্ৰ হিচাপে লৈ গাঁওখনৰ প্ৰায় 30 গৰাকী লোকক জালত পেলাইছে মানব দেহৰ অংগ ব্যৱসায় চক্ৰই। বৃক্ক বিক্ৰী কৰি জীৱিকা মানব অংগ ব্যৱসায়ৰ কবলত পৰিছে এখন গাঁও। 30 গৰাকী পুৰুষ মহিলাই বিক্ৰী কৰিলে বৃক্ক। মানব অংগ ব্যৱসায়ৰ খেনচুকু কৰিছে মৰিগাঁও জিলাৰ জাগিৰোডৰ ধৰমটোল গাঁৱত। গাঁওখনৰ দিন হাজিৰা কৰি জীৱন নিৰ্বাহ কৰা একাংশ দৰিদ্ৰ লোকক ধনৰ প্ৰলোভনেৰে বৃক্ক বিক্ৰী কৰিবলৈ বাধ্য কৰিছে মানৱ দেহৰ অংগ ব্যৱসায় চক্ৰটোৱে। ইতিমধ্যে গাঁওখনৰ প্ৰায় 30 গৰাকী পুৰুষ মহিলাই বিক্ৰী কৰিছে নিজৰ বৃক্ক। বছৰ বছৰ ধৰি স্থানীয় একাংশ দালালৰ সহায়ত গাঁওখনত এই দুষ্কাৰ্য চলাই আহিছে গুৱাহাটী মহানগৰীৰ লখৰাৰ বড়ো উপাধিৰ জনক মহিলাই। ধনৰ প্ৰলোভন দি একোগৰাকী লোক কলকাতালৈ নি বৃক্ক বিক্ৰী কৰাইছে চক্ৰটোৱে। ইমানেই নহয়, জটিল ৰোগত আক্ৰান্ত শিশুৰ চিকিৎসা কৰি দিয়াৰ নামতো জালত পেলাইছে বহুজনক। কিডনী দিয়াৰ পিছত পোৱালিটো হ'ব নল'লে চিকিৎসা কৰা, তাৰ বাহিৰে আকৌ পইচাও নিদিলে, 1.5 লাখ টকা দি পেলাই আমাক কিন্তু কৈছে এতিয়া যাকে কোৱা তাকে কওঁ, ৰুমৰ ভাও নিদিলে আমি কি কৰিছোঁ ভৰিয়া হাতে কলিকতাত মানুহক ধৰি যে আমাৰ চিনি নাপাওঁ, পঢ়া শুনা নাই, আমাৰ দুইজন মানুহে আমাক যেনেকৈ নহওক ঘৰলৈ পৌঁছালে। তেতিয়া সেই মানুহে কলিকতা মানুহে কি কৰিলে, গাঁৱৰ মানুহে আমাক টিকেট কৰি পেলাই ঘৰলৈ পঠিয়াই দিয়াটো হয়। অৱশেষত শনিবাৰে ৰাইজৰ ৰোষত পৰে চক্ৰটোৰ মূল অভিযুক্ত বড়ো উপাধিৰ মহিলাগৰাকী। গাঁওখনৰ কেইবাগৰাকী লোকক বৃক্ষ বিক্ৰীৰ বাবে আগধন দিবলৈ আহোঁতেই গাঁওৰক্ষী বাহিনীয়ে কৰায়ত্ত কৰে ৰহস্যময় মহিলাগৰাকী। গাঁওখনত প্ৰায় 30 গৰাকীমান যুৱক যুৱতীয়ে মানে কিডনী দান কৰি পেলালে। ইয়াতে যেতিয়া ধনৰ লেনদেন কৰি আছিল তেনে অৱস্থাতে আমি মহিলা পুৰুষ ভি ডি পি সকলো ৰাইজ মিলি পেলাই তেওঁক কায়ত্ব কৰি আমি নীলিচ থানাক অৱগত কৰিলোঁ আৰু নীলিচ থানা তৎকালীনভাৱে আহিলোঁ থানালৈ লৈ গ'ল। এখন বিলাসী বাহনৰ লগতে মহিলাগৰাকীৰ পৰা জব্দ কৰে চেকবুক আৰু নগদ ধন। তাৰ পিছতে মহিলাগৰাকীক চমজাই দিয়ে নেলি আৰক্ষী চকী। বহুত চাৰে লোকৰ কা আগৰ হোৱা হে নহি হোৱা হে ইয়ে সবকা ইনভেষ্টিগেশ্যন চল ৰহা হে और इसका अगर कौन लोकल कॉन्टैक्ट है, इनका क्या नेटवर्क है, इसका भी इन्वेस्टिगेशन चल रहा है। और जितना भी जो ऑर्गन ट्रांसप्लांटेशन होना है, इसका एक स्टेट ऑथराइजेशन कमिटी है जो SM स्टेट लेवल पे है, इनका चेयरमैन जो कॉम्पिटेंट अथॉरिटी है उनसे भी हमने कॉन्टैक्ट किया है। মানৱ দেহৰ অংগ ব্যৱসায়ত জড়িত চক্ৰটোৰ বিৰুদ্ধে কঠোৰ আৰু দৃষ্টান্তমূলক শাস্তি প্ৰদানৰ দাবী জনাইছে সকলোৱে। জাগিৰোডৰ পৰা অজয় পাল, News 18, অসম নৰ্থ ইষ্ট। গাঁও চহৰ জিলাৰ খবৰত আৰু খবৰ আছে, লৈছোঁ এটা বাণিজ্যিক বিৰতি। মানে জানেনে, মাইথন স্ট্ৰং মানে প্ৰথম দিনাই উত্তাল বাজেট অধিৱেশনৰ। মূল্যবৃদ্ধিক লৈ হাল্লা বল বিৰোধীৰ। সভা স্থগিত প্ৰস্তাৱ আনি হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি কৰিলে বিৰোধীয়ে, পিছে সদন স্থগিত প্ৰস্তাৱত অনুমতি নিদিলে অধ্যক্ষই। বিধানসভাৰ বাজেট অধিৱেশনৰ প্ৰথমটো দিন, প্ৰথমটো দিনতে মূল্যবৃদ্ধিক লৈ হাল্লা বল বিৰোধীৰ। কোভিড অতিমাৰীৰ এই সময়ছোৱাত বিৰোধীৰ দাবী স্থগিত ৰাখিব লাগে সদন। সভা স্থগিত প্ৰস্তাৱ আনি হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি কৰিলে বিৰোধীয়ে, পিছে সদন স্থগিত প্ৰস্তাৱত অনুমতি নিদিলে অধ্যক্ষই। বিৰোধীয়ে নিজৰ মতত অটল থাকি প্ৰতিবাদৰ মাজেৰে ত্যাগ কৰিলে সদন। সদন ত্যাগ কৰিয়েই শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে কৰিলে চৰকাৰ বিৰোধী তীৰ্যক মন্তব্য। কোভিড-19ৰ যি মহামাৰী মানুহৰ অৰ্থনৈতিক অৱস্থা কাহিল কৰি পেলাইছে, দ্বিতীয়তে লকডাউনে উৎপাদন ব্যৱসায় বাণিজ্য সকলোৰে অত্যন্ত দুৰৱস্থাত পেলাইছে, সাংঘাতিক ধৰণে মূল্য বৃদ্ধি হৈছে, চৰকাৰে ভুলভাৱে অপৰিকল্পিতভাৱে বাৰম্বাৰ লকডাউন আৰু বাৰম্বাৰ এনেকুৱা ধৰণৰ ৰেষ্ট্ৰিকশ্যন অনাৰ কাৰণে আজি গোটেই ভাৰতবৰ্ষ জুৰি মূল্য বৃদ্ধিয়ে মানুহক কোঙা কৰি পেলাইছে। সদনত আমি আজি বিৰোধী পক্ষৰ পিনৰ পৰা সভা স্থগিত প্ৰস্তাৱ উত্থাপন কৰিছিলোঁ।
বিরোধীর অভিযোগ নৎসাত করে পেট্রোল ডিজেলর মূল্য রাজ্য সরকারের এখতিয়ারর বিষয় নহয় বলি কই সংসদীয় পরিক্রমা দপ্তরের মন্ত্রী পীযুষ হাজরিকায় দাঙি ধরলে কংগ্রেস শাসিত সিপিআই শাসিত রাজ্যত পেট্রোল ডিজেলর দৈনিক মূল্য। মই মাত্র এটা কথা বিরোধী পক্ষক কব খুঁজি যে পেট্রোল ডিজেলর দাম যে বাহে তাক সরকার করবলগা একো নাই, সেটা ভারত সরকারে করে। তখেতলোকর শাসিত রাজ্য কংগ্রেস দল শাসিত রাজ্য বা তখেতলোকর যত এলায়েন্স আছে, যত তখেতলোক এলায়েন্স পার্টনার বা কমিউনিস্টর শাসিত রাজ্যত পেট্রোল ডিজেলর দাম কম হব লাগিছিল, কথাটো একে হব লাগিব, দলের নীতি আদর্শটো একেই। ইফালে পুৱাই আন এক বিষয়তো সরব হওয়া দেখা গল বিরোধী বিধায়কর প্রসঙ্গত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় করা মন্তব্যয় বিধায়কর মর্যাদা হানি করা বলে হাতত প্ল্যাকার্ড ব্যানার লৈ লাইব্রেরি ভবনের তলত এইদরে প্রতিবাদ সাব্যস্ত করলে বিরোধীয়ে, কিন্তু রহস্যজনকভাবে প্রতিবাদ নকরিলে মহাজোটর অংশীদার বিপিএফে। ক্যামেরা পার্সন সঞ্জয় বরা আর প্রভাস সিংর সহযোগত রাজু বরুয়া, নিউজ 18, নর্থ ইস্ট। বিধানসভার অধিবেশন মানে যে প্রতিবাদমুখর লাজগেট, প্রাপ্য বিচারে প্রতিবাদত বহে ভিন্ন দল সংগঠন, কিন্তু এইবার ব্যতিক্রম হইল দিসপুর লাজগেট। বিধানসভার অধিবেশন বলিলেই চর্চিত হয়ে পড়ে লাজগেট, সংবাদ শিরোনাম হয়ে পড়ে লাজগেট, প্রতিবাদের উতলা হয়ে পড়ে দিসপুর লাজগেট, কিন্তু এইবার নীরব লাজগেট। অধিবেশন চলি থাকার পর দল সংগঠন ব্যক্তির প্রতিবাদের গরম হয়ে পড়া দিসপুর লাজগেটত এইবার নাই প্রতিবাদ। কোভিড সংক্রমণের প্রতি লক্ষ্য রাখি এইবার প্রতিবাদের অনুমতি দিয়া নাই প্রশাসনে, সেইভাবে এইবার নিমাওমাও দিসপুর লাজগেট। অবশ্যই প্রতিবাদ না থাকলেও হস্তম হয়ে রোল আরক্ষী প্রশাসন। হিরকজ্যোতি মালাকারের রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। কোভিডর প্রসঙ্গক আওকাণ করা এই সময়ত অসম্ভব। বিধানসভার মজিয়াতো সেয়ে ভিন্নজনে উত্থাপন করলে কোভিডর প্রসঙ্গ। বিধায়ক নুরুল হুদার এক প্রশ্নের উত্তরত গৃহ বিভাগে দিয়া কেতবোর তথ্যক লৈ আমার এই বিশেষ প্রতিবেদন। জরিমনা, মাস্ক নিপিন্ধা লোকর পৰা সংগ্রহ 4,44,18,750 টাকা। মটরসাইকেলত এইদরে দুজন উঠার বাবদ 2,15,11,900 টাকার জরিমানা সংগ্রহ আরক্ষের। এই তথ্য আমার নহয়, এই তথ্য গৃহ বিভাগের। রূপহীহাটর কংগ্রেসী বিধায়ক নুরুল হুদার কোভিড প্রটোকল ভঙ্গর জরিমানা শীর্ষক 2 নম্বর প্রশ্নের উত্তরত গৃহ বিভাগে সদরি করেছে এনে কেতবোর তথ্য, যত জরিমানা দেখিলেই আপনিও অনুধাবন করব পারিব কিমান সচেতন রাইজ। জানি আচরিত হব, সরকারের কোষাগারত বিগত বর্ষত অকল প্রটোকল ভঙ্গকারীর পর সংগ্রহ হয়েছে 7,44,38,100 টাকা। রাজ্যের প্রত্যেক জেলার অন্তর্গত কোন কোন থানায় মাস্ক ব্যবহার নকরা সকলের পৰা তথা এখন দুচকিয়া বাহনত দুজন উঠার ক্ষেত্রত জরিমানা সংগ্রহ করেছিল তারও তথ্য বিধানসভাত দাঙি ধরা হয়েছে। যত কোৱা হয়েছে মাস্ক নিপিন্ধার বাবদ তথা দুচকিয়া বাহনত দুজন উঠার জরিমানার নিরিখ ধার্য আছিল 500 টাকা। অবশ্যই এজন লোকে দ্বিতীয়বার একে ভুল করলে আরক্ষী সংগ্রহ করেছিল 1,000 টাকাকৈ। বিধানসভাত দাখিল করা এই তথ্যই প্রমাণ করে যে বহু লোক এতিয়াও হওয়া নাই সজাগ তথা সচেতন। রাজু বরুয়ার রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। সোমবারের পর আরম্ভ হল পঞ্চদশ অসম বিধানসভার প্রথমখন বাজেট অধিবেশন। এইবার পঞ্চদশ অসম বিধানসভাত আছে 12 গৰাকী ব্যতিক্রমী সদস্য, যার পরিয়ালত আছে রাজনীতি। 2 গৰাকী বিধায়কর পিতৃ আছিল প্রাক্তন মুখ্যমন্ত্রী, আন কারোবার পিতৃ ভাতৃ অথবা স্বামী আছিল বিধায়ক বা মন্ত্রী। শাসক বিরোধী 12 গৰাকী ব্যতিক্রমী বিধায়ক, পঞ্চদশ অসম বিধানসভালে নির্বাচিত হওয়া এই বিশেষ 12 গৰাকী বিধায়ক অজন্তা নেওগ, দেবব্রত শইকীয়া, রকিবুল হুসেইন, রেণুপমা রাজখোৱা, সুমন হরিপ্রিয়া, পুনাকণ বৰুৱা,
সুজামুদ্দিন লস্কর, দিগন্ত বর্মন, ডাক্তর আসিফ নজর, সিদ্ধার্থ ভট্টাচার্য, পৃথ্বীরাজ রাভা আর প্রদীপ সরকার। এই বারোগী বিধায়কর পরিয়ালত আছে রাজনীতি। আটাইকজনেই সরেপরা ঘরত পাইছিল রাজনৈতিক পরিবেশ। কারোবার পিতৃ যদি প্রাক্তন মুখ্যমন্ত্রী আছিল, আন কারোবার পিতৃ ভাতৃ অথবা স্বামী মন্ত্রী, বিধায়ক বা সাংসদ আছিল। নাজিরা সমষ্টির বিধায়ক দেবব্রত শইকীয়া আর বরক্ষেত্রী সমষ্টির বিধায়ক দিগন্ত বর্মনের পিতৃ আছিল প্রাক্তন মুখ্যমন্ত্রী ক্রমে হিতেশ্বর শইকীয়া আর ডাক্তর ভূমিধর বর্মন। এটা মানে বিধানসভা আইসো উদ্দেশ্য এটাই যে রাইজর কাম হব লাগে, রাইজর হিতর বিপরীতে যাক কাম সরকারে করে তার বিপরীতে আমি আমি প্রতিবাদ করিম। রাইজর এটাই বিচারছো যে সরকারে রাইজর ভাল কাম করক, রাইজর ভাল কাম করক, আমি সরকার সমর্থন করি, আমার সেটাই কথা। মন্ত্রী অজন্তা নিয়োগ আর বিধায়িকা রেণুপমা রাজখার প্রয়াত স্বামী ক্রমে নগেন নিয়োগ আর ললিত রাজখা আছিল প্রাক্তন মন্ত্রী। রকিবুল হুসেনের পিতৃ নুরুল হুসেন, ডাক্তর আসিফ নজরের পিতৃ ডাক্তর নজরুল ইসলাম আর প্রদীপ সরকারের পিতৃ চন্দন সরকারও আছিল রাজ্যের প্রাক্তন মন্ত্রী। প্রাক্তন মন্ত্রী ডাক্তর নজরুল ইসলাম আর চন্দন সরকারের পুত্রই এইবার প্রথমবার বিধানসভা নির্বাচিত হয়েছে। যদিও আগতে মানে যুব কংগ্রেস এনএসআই রাজনীতির জড়িত আসছিল আর তোর মৃত্যুর পিছত মানে সক্রিয়ভাবে সমষ্টির চকে কোণে লাগি যাও আর সেই সমষ্টির সকল কংগ্রেস কর্মকর্তা সকলের লই আমি আগবাড়ি যাও আর সেই সমষ্টির সকল শ্রেণীর কর্মকর্তা সকল মোক আকুলে লয় হওয়াইপুরি দক্ষিণ বিধানসভা সমষ্টির সর্বসাধারণ রাইজর আশীর্বাদত বিপুল ভোটত মানে রাজযুক্ত হয়ে আছি। এটা মানে সমষ্টির কাম কাজ দেবার কাম কাজব চোয়া চিতা করা আরম্ভ করলো, তারপর লাহে লাহে মনে আহিলে যে সমাজের কল্যাণ হব কারণে সমাজের উন্নতি করব কারণে লাহৈঘাট সমষ্টি মাজে জাকজিলিকা করব তার কারণে মানে আগবাড়ি। এআইইউডিএফর বিধায়ক সুজামুদ্দিন লস্করের পিতৃ তমিজুদ্দিন লস্কর কাটলিচেরা সমষ্টির বিধায়ক আছিল। হাজু সমষ্টির বিধায়িকা সুমন হরিপ্রিয়ার মাতৃ প্রাক্তন কেন্দ্রীয় মন্ত্রী বিজয়া চক্রবর্তী। বিজেপি বিধায়ক সিদ্ধার্থ ভট্টাচার্যর পিতৃ গৌরী শঙ্কর ভট্টাচার্যও বিধায়ক আছিল। চাবুয়া সমষ্টির পৰা অগপর টিকটত বিধানসভা নির্বাচিত হওয়া পুনাকণ বৰুৱাৰ ভাতৃ ঋতুপর্ণ বৰুৱা লাহোৱাল সমষ্টির প্রাক্তন বিধায়ক। এইগৰাকী তেজপুৰৰ অগপ বিধায়ক পৃথ্বীরাজ রাভা। পৃথ্বীরাজ রাভার পিতৃ কলাগুরু বিষ্ণুপ্রসাদ রাভাও আছিল অসম বিধানসভার সদস্য। 1967 চনত তেজপুৰ বিধানসভা সমষ্টির পৰা মোৰ দেউতা বিষ্ণুপ্রসাদ রাভা নির্দলীয় প্রার্থী হিসেবে নির্বাচিত হয়ে এই সদনের মজিয়া পবিত্র করেছিল। নিশ্চয় গৌরব অনুভব করছো, চাও পাঁচটা বছর কাল বিধায়ক হিসেবে থাকিম আর পাঁচটা বছর কালত অসমের কারণে আর মোৰ নিজের সমষ্টির কারণে যিমান কাম করব পাৰো এই কাম করব যত্ন করি। ইয়ার উপরি অসম বিধানসভার শাসকীয় দলের সদস্য রূপক শর্মা আর উপাধ্যক্ষ ডাক্তর নুমল মমিনু হল দুগৰাকী প্রাক্তন বিধায়কর ভতিজা। এই আটাইকেইগৰাকী বিধায়কে সোমবারের অধিবেশনের প্রথম দিনটুত উপস্থিত আছিল। ক্যামেরা পার্সন প্রভাস সিংর সৈতে বিপুল বর্মন, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। খবরের ধারা অক্ষুণ্ণ রাখে সময় এটা বিরতির।